মুকুট রয় আমি আপোনাৰ কাখলৈ আহিছো বৰ্তমান সময়ত একাংখ আসলতে অসাধু বিশ্ববিদ্যালয় কর্তৃপক্ষ একাংখ শিক্ষক আৰু একাংখ ছাত্ৰ-ছাত্ৰী তেওঁলোকৰ বাবে গোটে শিক্ষা ব্যৱস্থাটোৰ ওপৰতে এটা জগৰ আহি পৰিছে কাৰণ তেওঁলোকে সংগঠিত কৰিছে ধনৰ বিনিময়তে নম্বৰ বঢ়াই দিয়াৰ কিছু পদ্ধতি কিছু কাম তেওঁলোকে কৰিছে গতিকে এই কথাখিনি অকণমান জানিব বিচাৰিছো মুকুট রয় গোটে ঘটনাটোৰ বৰ্তমান সময়ত কেনে পৰ্যায়ত আছে তদন্ত এই কথাখিনি জানিব বিচাৰিছো লগতে এই গোটে ঘটনাটোৰ সৈতে জড়িত হৈ থকা কেবাগৰাকী আমি দেখিলো বৰপেটা ৰোডৰ হক কলগাছিয়াৰ হক বিভিন্ন প্ৰান্তৰ পৰা অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথা তেওঁলোকৰ সৈতে নিশ্চয়কৈ থাকিব লাগিব বিশ্ববিদ্যালয় কোনো লোক গতিকে বিশ্ববিদ্যালয়ৰ কৃষ্ণন কৃষ্ণমূৰ্তিক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁৰ সৈতে আৰু কোন আছিল যিসকলে ৱেবছাইটত কাম কৰিছিল যিসকলে অনলাইন কামখিনি কৰে যিসকলে মাৰ্কশ্বীট আপলোড কৰে তেওঁলোকে নিশ্চয় গোটেই কথাখিনি জানিব গতিকে সেইসকলক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব বিশ্ববিদ্যালয়ৰ পৰা এই ধৰণৰ চেকাবোৰ কেতিয়া আঁতৰিব মুকুটৰে হয় অঞ্জলা ইতিমধ্যে আপুনি যিসমূহ নাম উল্লেখ কৰিছে সেই নামসমূহৰ ভিতৰত অন্যতম হৈছে কৃষ্ণন কৃষ্ণমূৰ্তি আৰু এওঁ হৈছে যিটো যিটো ইণ্টিগ্ৰেটেড ইউনিভাৰ্চিটি মেনেজমেণ্ট ছিষ্টেমৰ তেওঁ অন্যতম এগৰাকী কৰ্মচাৰী একচুৱেলি তেওঁ বিশ্ববিদ্যালয়ৰ লগত প্ৰত্যক্ষভাৱে জড়িত ব্যক্তি নহয় তেওঁ এটা কোম্পানীৰ বা ঠিকাভিত্তিক এগৰাকী কৰ্মচাৰী আৰু এই কৰ্মচাৰীজনে গোটেই সমগ্ৰ প্ৰক্ৰিয়াটো চলাই নিয়া বুলি মুখ্যমন্ত্ৰীয়ে শেহতীয়াভাৱে এটা কথা উল্লেখ কৰিছে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে যে কৃষ্ণন কৃষ্ণমূৰ্তি এটা ইয়াৰ এই যিটো ৰেকেট এই ৰেকেটৰ অন্যতম এটা আহিল আহে কাৰণ এই বিশ্ববিদ্যালয় কৰ্তৃপক্ষত যিহেতু ঠিকাভিত্তিকভাৱে তেওঁ কৰ্মৰত এই সমগ্ৰ প্ৰক্ৰিয়াটোত কিন্তু এই ব্যক্তিজনে যিহেতু ঠিকাভিত্তিক হিচাপে কৰ্মৰত অৱস্থাত আছে তেনেস্থলত বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ যিসমূহ শিক্ষক বিষয়া বা কৰ্মচাৰী আছে নতুবা পৰীক্ষা নিয়ন্ত্ৰণ কৰা ব্যৱস্থাটোৰ লগত যিসকল জড়িত সেইসকলৰ অনুমতি সাপেক্ষে এনেধৰণৰ এটা বৃহৎ কুকাৰ্য সংঘটিত কৰাৰ কোনো কাৰণতে সাহস কৰিব নোৱাৰে কাৰণ 2017 চনতে এই সংস্থাটোৰ কৰ্মচাৰী হিচাপে বিশ্ববিদ্যালয়ত তেওঁ অন্তৰ্ভুক্ত হৈছিলে বা এই কৃষ্ণন কৃষ্ণমূৰ্তি কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে 2017 চনৰ পৰা এই প্ৰক্ৰিয়াটো চলি থকা নাই বহু পূৰ্বৰে পৰাই এই প্ৰক্ৰিয়াটো বিশ্ববিদ্যালয়ত চলি আহিছে আৰু এনে এক পৰিপ্ৰেক্ষিততে যেতিয়া আমি কালি সাক্ষাৎ পাইছিলোঁ যে বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য মহোদয় তেতিয়া তেওঁক এটা কথা কোৱা হৈছিল যে এই গোটেই সমগ্ৰ চক্ৰটোত যদি বিশ্ববিদ্যালয়ৰ ভিতৰৰ কোনো লোক জড়িত আছে তেতিয়াহ'লে কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেতিয়া তেওঁ এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছে যদিহে বিশ্ববিদ্যালয়ৰ কোনো ব্যক্তি এই ঘটনাৰে জড়িত আছে বিশ্ববিদ্যালয়ৰ তৰফৰ পৰাটো ব্যৱস্থা গ্ৰহণ কৰা হ'বই আৰক্ষী প্ৰশাসনে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেই ব্যৱস্থা গ্ৰহণৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ সহযোগ কৰা হ'ব বুলি তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে কিন্তু যিটো পৰীক্ষা ব্যৱস্থাৰ যিটো বিশ্বাসযোগ্যতা এই বিশ্বাসযোগ্যতাটো ভংগ কৰা হৈছে আৰু এতিয়া তদন্ত প্ৰক্ৰিয়া এই মুহূৰ্তত প্ৰাৰম্ভিক প্ৰক্ৰিয়াতে আছে কাৰণ যিধৰণে টেম্পাৰিং কৰা হয় সেই টেম্পাৰিং কৰা ছাত্ৰ ছাত্ৰীসকলক প্ৰথমতে চিনাক্ত কৰিব লাগিব চিনাক্ত কি ধৰণে কৰা হ'ব সেই প্ৰক্ৰিয়াটো ইতিমধ্যে তদাৰক কৰাৰ বাবে CID ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু CID নিজাববীয়াকৈ এই সম্পৰ্কত তেওঁলোকে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰা বুলি ইতিমধ্যে কালি বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য অৱগত কৰিছে গতিকে এই প্ৰক্ৰিয়াটো এতিয়াও প্ৰাৰম্ভিক পৰ্যায়ত আছে আৰু হয়তো এই যিটো ঘটনা সংঘটিত হৈছে এই ঘটনাৰ লগত যথেষ্ট সংখ্যক গুণীজ্ঞানী ব্যক্তি যিসকলক গুণীজ্ঞানী ব্যক্তি হিচাপে সমাজত প্ৰতিপত্তি লাভ কৰিছে চিহ্নিত হৈছে সেই তেনেধৰণৰ ব্যক্তিয়েও জালত পৰাৰ যথেষ্ট সম্ভাৱনা আছে কাৰণ যেতিয়াই বিশ্ববিদ্যালয়ৰ নিৰ্বাচনৰ সময় আহি পৰে সেই নিৰ্বাচনৰ সময়ত এই যিখন বেগ উঠোৱাৰ নামত যিটো মাৰ্কশ্বীটৰ নম্বৰ বৃদ্ধিৰ নামত যিটো যিখন বজাৰ চলে সেই বজাৰখনৰ বজাৰ মূল্য 16,000 টকাৰ পৰা 1,00,000 টকা পৰ্যন্ত বৃদ্ধি পায় আৰু সমান্তৰালভাৱে কেৱল মাত্ৰ সেই ছাত্ৰ বা ছাত্ৰীগৰাকী নিৰ্বাচন খেলিবৰ বাবে বেগটো উঠাব বিচাৰে ইমান টকা দি নিশ্চিতভাৱে একচুৱেলি যিগৰাকী ছাত্ৰ বা ছাত্ৰীৰ বেগ উঠোৱা হয় সেই বেগ উঠোৱা ছাত্ৰ বা ছাত্ৰীগৰাকীৰ জৰিয়তে যিসকলে প্ৰতিদ্বন্দ্বিতা কৰে বিভিন্ন পৰ্টফলিঅ'ত সেইসকলক যাতে জয়ী কৰাব পাৰে এনেধৰণৰ এটা ৰেকেট
চলি থকা বুলি কালি বিশ্ববিদ্যালয়ের স্নাতকোত্তর ছাত্র সন্থার সাধারণ সম্পাদক গৰাকীয়ে স্পষ্টভাবে ND24 আগত উল্লেখ করেছিল। আর এই বিষয় সন্দর্ভত পূর্বরে পড়া NHI হোক বা অন্যান্য যুক্ত ছাত্র সংগঠন আছে, সেই ছাত্র সংগঠন সমূহে বিশ্ববিদ্যালয় কর্তৃপক্ষক অবগত করে আছে, কিন্তু তথ্য আর প্রমাণের অভাবত এই যুক্ত অভিযোগ উত্থাপন করা হয় বিশ্ববিদ্যালয়ের কর্তৃপক্ষের ওসরত, সেই অভিযোগ প্রমাণ করার যেটা ফল না থাকে তেতিয়া অভিযোগ অভিযোগ হয়ে থাকে। কিন্তু GLC মহাবিদ্যালয়ত যেতিয়া 2 জুনত এই ঘটনাটো সংঘটিত হল, টেম্পারিং করা প্রশ্ন কাকতর যেটো মার্কশিট, এই মার্কশিটর জড়িয়ে যেটা নাম ভর্তি করব হয়েছিল, সংশ্লিষ্ট বিদ্যালয়ের শিক্ষকে যেতিয়া সেই মার্কশিট আর ছাত্রজনের যেটো মেধা, সেই মেধাটো যেতিয়া তুলনা করে গোটেই ঘটনাটো পোহরলে আহে। আর ইয়ার পিছতে মুখ্যমন্ত্রীর নির্দেশত সমগ্র প্রক্রিয়াটোর তদন্তর এক গতি লাভ করে, কারণ সেই সময়তে যে সদ্যসমাপ্ত লোকসভা নির্বাচন আছিল, লোকসভা নির্বাচনের ভোট গণনার সময় আছিল, সেই সময়ত গোটেই প্রক্রিয়াটো স্থবির হয়েছিল, যদিও এতিয়া মুখ্যমন্ত্রীর হস্তক্ষেপত তদন্ত প্রক্রিয়া গতি লাভ করেছে। আর আমি নিশ্চিতভাবে আশা করি যেটা যেহেতু বিশ্ববিদ্যালয় সংগঠিতর কোয়া হয়েছে যে জিলিকাব লুইতরে পার, যি সকলক লৈ এই বাক্যশারী বিশ্ববিদ্যালয় সংগীতত উল্লেখ করা হয়েছিল, সেই বাক্যশারীর যথার্থতে যদি প্রতিপন্ন করবলগা হয় তেতিয়াহলে এই যেটা রেকেট চলে আছে, এই রেকেট উৎখাত করবই লাগবে, তার বিকল্প নাই। আর ইয়ার কারণে শিক্ষামন্ত্রীক নজনাকয়ে এই সমগ্র প্রক্রিয়াটা চলাই থাকা বলে মুখ্যমন্ত্রী উল্লেখ করেছে। মুকুট রায়, যেহেতু কেবাগী অভিযুক্তক ইতিমধ্যে গ্রেপ্তার করা হয়েছে, আপনি একটা কথা উল্লেখ করলে যে ছাত্র ছাত্রী সকল প্রথমে চিনাক্ত করব লাগিব, কোন সকলে টাকা দিছিল, তেওঁলোকৰ স্বীকারোক্তির ভিত্তিতে সেই ধরনের কামখিনি চলিব যে তেওঁলোকে কাক টাকা দিছিল, তেনেকৈ হয়তো আরো অধিক কর্মচারী যদি জড়িত হয়ে আছে তেওঁলোকে চিনাক্ত করবলে আরক্ষীর বাবে সুবিধা হব। গতি ছাত্র ছাত্রী আজির দিনটুত যদি আমি কো আজির তারিখ আজির দিনটুত তেনে ধরনের ছাত্র ছাত্রী কোনো কারোবাক জেরা চলার সম্ভাবনা আছে নেকি? ছাত্র ছাত্রী সকলের নিশ্চয়কৈ নাম এতিয়ালৈকে পোহরলৈ অহা নাই, আমি অকনমান সেই সন্দর্ভত জানিব বিচাৰিছো, কিমান গৰাকী ছাত্র ছাত্রী এতিয়া আরক্ষীর অকনমান সন্দেহর অবর্তত আছে? এনেদৰে গোটেই মই উল্লেখ কৰিছোঁ যে গোটেই যিটো তদন্ত প্ৰক্ৰিয়া এতিয়া প্ৰাৰম্ভিক পৰ্যায়ত আছে, কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত প্ৰায় 300খন মহাবিদ্যালয় আছে, আৰু 300খন মহাবিদ্যালয়ৰ প্ৰায় 7 লাখ ছাত্র ছাত্রী আছে, গুৱাহাটী বিশ্ববিদ্যালয়ত 6000ৰো অধিক ছাত্র ছাত্রী আছে। এই সমূহ ছাত্র ছাত্রী যিসকলে ইতিমধ্যে পরীক্ষাত উত্তীর্ণ হৈ গল, সেই উত্তীর্ণ হৈ যোৱা শিক্ষার্থীসকলক এই তদন্ত প্রক্রিয়ার জড়িয়ে সামৰি লব লাগিব, কারণ যিসকলে অধ্যয়নের জড়িয়ে বা মেধার জড়িয়ে উন্নত ফলাফল প্রদর্শন করে আছে, সেইসকলের কারণে এক ভাবুকি স্বরূপ এই ৰেকেটটো, কারণ দিনে নিশা অধ্যয়ন করেছে, দিনে নিশায় পাঠদান পাঠ গ্রহণ করেছে বিশ্ববিদ্যালয়ত উপস্থিত হয়ে মহাবিদ্যালয়ত উপস্থিত হয়ে, কিন্তু এনে একটা চক্র আছে, ছাত্র নামটো লয়, কিন্তু ছাত্র নামটো লৈ যিধরনের অধ্যয়ন করব লাগে, যিধরনের শ্রেণীকথাত উপস্থিত থাকিব লাগে সেই ধরনের নাই, যেটা অধ্যয়ন নয়। গুৱাহাটী বিশ্ববিদ্যালয়ের পুরনি একটা বদনাম আছে যে পরীক্ষা যেটা অনুষ্ঠিত হব লগা হয় সেটা পরীক্ষা বন্ধ করার কারণে হেঁচা প্রদান করা হয় ছাত্র সমাজের তরফের পর, ইয়াত যেটি সুপার সিনিয়র একটা ব্যবস্থা আছে, এই সুপার সিনিয়র ব্যবস্থার জড়িয়ে এই বিশ্ববিদ্যালয়ের যেটা শৈক্ষিক পরিবেশ, এই শৈক্ষিক পরিবেশটো বিনষ্ট হব বলে পূর্বরে পরাই এই অভিযোগ উত্থাপন হয়ে আছে। নিশ্চয়কৈ গুৱাহাটী বিশ্ববিদ্যালয়ের এটার পাছত আন একটা বেমেজালি, সেয়া সুপার সিনিয়র গিরিয়ে হোক বা আন আন এটা বেগ লগাই দিয়া বেগ উঠাই দিয়া সেইবোৰ যেন একাংশ যিসকলে নিজকে নেতা বলে ভাবে তেনেকুৱা একাংশ ছাত্র ছাত্রীও আছে, সেইসকলে এই গোটেই কামখিনি করে। আর আটাইতকৈ লাজৰ কথা যে গুৱাহাটী বিশ্ববিদ্যালয়ের একাংশ লোকে সেই ছাত্র ছাত্রীসকলক সহায় করে, যার ফলত এই ধরনের নেক্সাসবোৰ, এই ধরনের ভয়াবহ ঘটনাবোৰ সংঘটিত হবলৈ ধৰিছে। তো এনেকুৱা যদি হৈ থাকে, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত থকা মহাবিদ্যালয়সমূহেই হোক বা গুৱাহাটী বিশ্ববিদ্যালয় হোক, এই সেইখন বিশ্ববিদ্যালয়ত কেনেকৈ শিক্ষার্থীসকলে নিজৰ হেঁপাহৰ বিশ্ববিদ্যালয়খন বুলি পঢ়িবলৈ যাব? আমি চিনি পাবো কেবল গুৱাহাটী বিশ্ববিদ্যালয়তে, যে অন্য বিশ্ববিদ্যালয়তো যে এই ঘটনা ঘটনাই তো সেই কথাটো থিৰাংগ কব নোৱাৰে বুলি মুখ্যমন্ত্ৰীৰ মুখেৰে এই কথাটো উল্লেখ কৰিছে। গতিকে শিক্ষা ব্যৱস্থাত কেৱল অসমতে নাই, দেশতো শেহতীয়াভাৱে যদি আমি নীটৰ পৰীক্ষা চাওঁ, NTRৰ যি কাৰ্যকলাপ, এই কাৰ্যকলাপত ইতিমধ্যে উপাধ্যক্ষ পৰ্যন্ত গ্ৰেপ্তাৰ হৈছে, আৰু মই ভাবো যদি তদন্ত প্ৰক্ৰিয়া যদি সঠিকভাৱে আগবাঢ়ে তেতিয়াহ'লে বিশ্ববিদ্যালয়ৰ কৰ্মৰত বা স্থায়ী কৰ্মচাৰী বা অধ্যাপক বা এনেধৰণৰ যিসমূহ পদত কার্যনির্বাহ করে আছে তেনে ব্যক্তিও গ্রেপ্তার হওয়ার যথেষ্ট সম্ভাবনা আছে, যদিহে ইয়াত কোনো ধরনের হস্তক্ষেপ আহি নপরে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।